নমস্কাৰ, প্ৰতিভল হোম কিটচেনত আপোনালোকক স্বাগতম জনাইছোঁ। আজি আদা নহৰু ব্যৱহাৰ নকৰাকৈ মটৰ পনীৰৰ এটা জুতি লগা ৰেচিপি আপোনালোকৰ ওচৰত লৈ আহিছোঁ। ইয়াৰ বাবে আমি দুটা ডাঙৰ পিঁয়াজ, দুটা ডাঙৰ বিলাহী, কেঁচা মটৰ আৰু প্ৰয়োজন মতে পনীৰ লৈছোঁ। এতিয়া প্ৰথমতে মটৰখিনি এটা চচপেনত লৈ তাত কুহুমীয়া পানী দিছোঁ আৰু লগতে অলপ নিমখ দিছোঁ। এতিয়া চচপেনত থকা মটৰখিনি উতলিবলৈ দিছোঁ। ভালকৈ উতলি অহাৰ পিছত 2 মিনিট পিছত আমি বাৰ্ণাৰটো অফ কৰি দিছোঁ। আনফালে যি দুটা বিলাহী আৰু যি দুটা পিঁয়াজ লৈছিলোঁ সেইখিনি আমি কাটিব লৈছোঁ। আমি কাটি থাকোঁতে আপোনালোকে দেখিছে খুব মিহিকৈ আমি কাটা নাই। এতিয়া পনীৰখিনি কাটি আছোঁ। পনীৰৰ পিচবিলাক আপোনালোকে নিজৰ প্ৰয়োজন মতে কাটি ল'ব। যদি ডাঙৰ পিচ বিচাৰিছে ডাঙৰকৈ কাটিব, নহ'লে বা সৰুকৈ কাটিব। ইয়াতে আমি সৰু সৰু পিচ কৰি কাটিছোঁ। এতিয়া এই পনীৰখিনি এটা চচপেনত লৈ তাত আকৌ কুহুমীয়া পানী দিছোঁ আৰু লগতে অলপ নিমখ দিম। এতিয়া পনীৰখিনি উতলিবলৈ দিছোঁ। ই উতলিবলৈ ধৰি আছে লাহে লাহে, দেখিছে আপোনালোকে। এতিয়া ভালকৈ উতলি অহাৰ পিছত বাৰ্ণাৰটো অফ কৰি দিছোঁ। এতিয়া এটা পেন লৈছোঁ। পেনখন গৰম হৈ অহাৰ পিছত আমি তেল দিছোঁ। তেল খুব বেছিও ব্যৱহাৰ কৰা নাই। এখন ডাঙৰ চামুচেৰে এচামুচৰ সমান আমি তেল ব্যৱহাৰ কৰিছোঁ। এতিয়া যাতে গোটেই পেনখনতে তেলখিনি লাগি যায় তাৰ কাৰণে আমি পেনখন লৰাই দিছোঁ। তেলটো গৰম হৈ আহিব ধৰিছে। এতিয়া গৰম হৈ অহাৰ পিছত আমি উতলিবলৈ দিয়া পনীৰখিনি প্ৰথমতে তাত দি দিছোঁ আৰু লগতে অলপ নিমখ দি দিম। নিমখ আমি ইয়াতে পিংক সল্ট ব্যৱহাৰ কৰিছোঁ। পনীৰখিনি দেখিছে ৰঙচুৱা হ'ব ধৰিছে। গতিকে অলপ সময় ৰাখি আমি এই পনীৰখিনি উঠাই ল'ম। এতিয়া পেনখন আকৌ আমি গেছত দি দিছোঁ। আকৌ আমি তেল দিছোঁ। এইবাৰো দেখিছে আপোনালোকে ইয়াত তেল বেছি ব্যৱহাৰ কৰা হোৱা নাই। ডাঙৰ এচামুচ তেল ব্যৱহাৰ কৰিছোঁ। ইয়াতে আমি আদাও ব্যৱহাৰ নকৰোঁ এই ৰেচিপিটোত আৰু নহৰু ব্যৱহাৰ নকৰোঁ বা কাজু বাদামো ব্যৱহাৰ কৰা নাই। ইয়াত অলপ বেচনহে ব্যৱহাৰ কৰিম। এইটো আপোনালোকক অলপ সময় পিছত দেখুৱাম। এতিয়া দেখিছে তেলটো গৰম হৈ আহিছে। তেলটো গৰম হৈ অহাৰ পিছত প্ৰথমতে আমি ইয়াতে যিখিনি পিঁয়াজ, দুটা পিঁয়াজ আমি লৈছিলোঁ, সেই পিঁয়াজ কাটি থোৱা পিঁয়াজখিনি আমি পেনখনত প্ৰথমতে দি দিম। পিঁয়াজৰ টুকুৰাবিলাক দেখিছে খুব মিহিকৈ আমি কটা নাই, ইয়াতে ৰাফলি কাটিছোঁ। গোটেইখিনি পিঁয়াজ আমি প্ৰথমতে পেনত দি দিছোঁ। আমি যিহেতু ইয়াতে আদা বা নহৰু ব্যৱহাৰ কৰা নাই, গতিকে পিঁয়াজৰ পৰিমাণ অলপ বেছিকৈ দিছোঁ। ডাঙৰ দুটা পিঁয়াজ ব্যৱহাৰ কৰিছোঁ, মই কৈছোঁৱে আপোনালোকক। এতিয়া পিঁয়াজখিনি হেতাৰে লৰাই আছোঁ। কিছু সময় আমি এনেকৈ লৰাই থাকিম। ইয়াতে এটা কথা কৈ লওঁ, আমি ইয়াত মিঠাতেল ব্যৱহাৰ কৰা নাই, অলিভ অইল ব্যৱহাৰ কৰিছোঁ। এতিয়া দেখিছে ৰঙচুৱা হৈছে আৰু ইয়াৰ পিছত অলপমান পাঁচফোৰণ ব্যৱহাৰ কৰিছোঁ। পাঁচফোৰণটো দিয়াৰ পিছত গোটেইখিনি পিঁয়াজ আৰু পাঁচফোৰণ আৰু অলপ সময়ৰ কাৰণে আমি লৰাই আছোঁ যাতে সি অলপ ভজা যায়। ইয়াৰ পিছত আন্দাজমতে অলপ হালধি ছটিয়াই দিছোঁ। হালধিৰ পৰিমাণো খুব বেছি দিয়া নাই, কাৰণ সকলো হালধিৰে গুণটো একে নাথাকে। কিছুমানৰ অলপ বেছি থাকে বা কিছুমানৰ অলপ কম থাকে, গতিকে আন্দাজমতে দি দিলে হ'ল। এতিয়া পিঁয়াজখিনি অলপ আঁতৰাই মাজত অলপ ঠাই উলিয়াই লৈছোঁ আৰু ঠাই উলিয়াই লোৱা ঠাইখিনিত এতিয়া আমি
হেতাৰে এবাৰ হোৱাকৈ আমি বেচন দি দিছোঁ। এতিয়া সেই সোঁমাজতে বেচনখিনি আমি ভাজি আছোঁ। এতিয়া অলপমান গৰম হৈ অহাৰ পিছত বেচনখিনি পিঁয়াজখিনিৰ সৈতে একেলগতে হেতাৰে লৰাই আছোঁ। এতিয়া কাটি থোৱা বিলাহীখিনি বেচন আৰু পিঁয়াজৰ লগত দি দিছোঁ। এতিয়া এই গোটেইখিনি আৰু অলপ সময়ৰ কাৰণে আমি হেতাৰে লৰাই থাকিম। যিহেতু ইয়াতে বেচন দিছিলোঁ, সেইকাৰণে অলপমান ই তলফালে লগাৰ নিচিনা হৈ আছে। এতিয়া অলপ নিমখ দিছোঁ। কেতিয়াবা এনেকৈ আপোনালোকে নিজৰ ফালৰ পৰা কৰি চাবচোন। এই ৰেচিপিটো বৰ ধুনীয়া হয়। আদাও দিয়া নাই, নহৰুও দিয়া নাই। নিজৰ ঘৰত কৰি চাই খালে নিজেও গম পাব আপোনালোকে, খুব ধুনীয়া হয়। এতিয়া দেখিছে বিলাহীটো খুব গলি যোৱাকৈ আমি ভজা নাই ইয়াতে। তো অলপ সময় পিছত আমি ইয়াতে যিখিনি উতলাই থৈছিলোঁ কেঁচা মটৰ, সেই কেঁচা মটৰখিনি দি দিছোঁ। এতিয়া আৰু অলপ সময়ৰ কাৰণে আমি হেতাৰে লৰাই আছোঁ। ইয়াৰ পিছত আমি উতলাই ভাজি থোৱা পনীৰখিনি দি দিছোঁ। এতিয়া গোটেই কেইপদ উপাদান আমি ভালদৰে মিলাই দিছোঁ, হেতাৰে লৰাই আছোঁ। ইয়াৰ পিছত আমি ঘৰতে বনোৱা মছলাৰ গুড়ি এটা দিছোঁ। সেই গুড়িটোত জিৰা, জালুক আৰু চপগুটি আছিলে। ইয়াৰ অলপ সময় পিছত আন্দাজমতে পানী দিছোঁ। যদি আপোনালোকে বেছি জুলীয়া কৰিব বিচাৰিছে, তেতিয়াহ'লে পানীৰ পৰিমাণ অলপ বেছি দিব, আৰু যদি জুলীয়াটো কম কৰিব বিচাৰিছে তেতিয়াহ'লে কম দিলে হ'ল। যিহেতু জুলীয়াটো আমি বেছি বিচাৰিছিলোঁ, সেইকাৰণে পানীৰ পৰিমাণটো অলপ বেছিকৈ দিছোঁ। ইয়াৰ পিছত আৰু অলপ হালধি দিছোঁ। দেখিছে ধুনীয়াকৈ সি উতলি আহিছে। ইয়াৰ পিছত কেঁচা ধনিয়াৰ পাত দি দিছোঁ। কালাৰটো খুব সুন্দৰ হৈছে, দেখিছেনে? এইখনে হৈছে আমাৰ আদা নহৰু নোহোৱাকৈ মটৰ পনীৰৰ এটা জুতি লগা ৰেচিপি। আজিলৈ ইমানে। আৰু এটা এপিছ'ডত বেলেগ এটা ৰেচিপি লৈ আপোনালোকৰ মাজত উপস্থিত হ'ম। ধন্যবাদ।